আৰু আজিৰ দিনটোত আন এক ভাল খবৰ দিবলৈ ওলাইছোঁ বন্যপ্ৰাণী লাভাৰো বিশেষকৈ যিহেতু বন্যপ্ৰাণী ভাল পোৱা প্ৰকৃতিপ্ৰেমী আছে প্ৰকৃতিপ্ৰেমীৰ বাবে ভাল খবৰ বা সমগ্ৰ যিসকল ৰাইজ আছে ৰাইজৰ বাবে ভাল খবৰ বা স্থানীয় লোকসকলে পূৰ্বেও বহুকেইবাৰ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিলে যে হস্তিদণ্ডী নিৰ্মাণ হ'ব লাগে বুলি আৰু সেই সহমত প্ৰদৰ্শন কৰি ইতিমধ্যে যি ৰেলৱে বিভাগ আছে ৰেলৱে ডিপাৰ্টমেণ্টক নিৰ্দেশনা দিছিলে ন্যায়ালয়ৰ ফালৰ পৰা আৰু ন্যায়ালয়ৰ নিৰ্দেশনাৰ অন্তত হস্তিদণ্ডিৰ বাবে নিৰ্মাণৰ কাম কাজ আৰম্ভ হৈছে যিহেতু এই ৰে'ল লাইনটো যদি চোৱা যায় তলেৰে যোৱাৰ ফলত যেতিয়া ৰাজপথেৰে বন্য হস্তি পাৰ হৈছিলে তেতিয়া বিভিন্ন সময়ত পথ দুৰ্ঘটনা সংঘটিত হয় বা ৰে'লৰ আগত পৰি তেখে হাতীৰ মৃত্যু হোৱাৰ ঘটনা পৰিলক্ষিত হৈছিলে আৰু প্ৰাৰম্ভিক কাম কাজ হিচাপে সতীঠ এই মুহূৰ্তৰ দৃশ্য দেখুৱাইছে যে পৰীক্ষণমূলক হিচাপে কিমান দলৈকে দ দিব পাৰিব খুটাটোৰ বা কিমান প্ৰশ্ন হ'ব সেই ধৰণৰ কাম কাজ আৰম্ভ হৈছে যদি আমি পামহিৰ পৰা এণ্ট্ৰি হিচাপে ধৰি আজাৰা এক্সিট পইণ্ট হিচাপে ধৰোঁ তেতিয়াহ'লে এইটো এক্সিট পইণ্ট আজাৰাৰ দিশৰ ফালৰ পৰা যোৱাৰ আৰু যদি আমি এণ্ট্ৰি পইণ্টৰ কথা কওঁ তেতিয়াহ'লে পামহিৰে প্ৰৱেশ কৰিলে সেয়া এণ্ট্ৰি পইণ্ট বুলি যদি ধৰোঁ তেতিয়াহ'লে ইয়াতে খুটাৰ কেইবাটাও মই নম্বৰ কৰি দিব বিচাৰিছিলোঁ যে চাৰে তিনি কিলোমিটাৰ দৈৰ্ঘৰ্য হ'ব এই গোটেই পথছোৱাত যদি কথা উল্লেখ কৰোঁ উৰণ সেইটোখন চা চাৰে তিনিশ অৰ্থাৎ পঁয়ত্ৰিছশ মিটাৰ হ'ব আৰু পঁয়ত্ৰিছশ মিটাৰত যদি চোৱা যায় খুটাৰ যদি সংখ্যা উল্লেখ কৰি দিওঁ এশ পাঁ পঁয়ষষ্ঠি অব্লিক চাৰিশত আৰম্ভ হ'ব আৰু এশ আঠষট্টি অব্লিক নশত সমাপ্ত হ'ব অৰ্থাৎ প্ৰায় চাৰে তিনি কিলোমিটাৰ দৈৰ্ঘ্য যিহেতু পঁয়ত্ৰিছশ মিটাৰ কথা উল্লেখ কৰা হৈছে আৰু সেই সময়ছোৱাত যদি চোৱা যায় যিটো এতিয়া ৰে'ল লাইন চলি আছে সেই ৰে'ল লাইনটো সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হ'ব আৰু এই যিটো ৰাজপথ চোৱা আছে এই ৰাজপথ চোৱাৰ ওপৰে উৰণ সেইটো হ'ব যাৰ ফলত এই ৰাজপথ কিন্তু বন্ধ কৰি দিয়া হ'ব ভূমি পৰে যিটো ট্ৰেক গৈছে সতীঠ হৈ দেখুৱাব জুম কৰি কিছু দৃশ্য দেখুৱাবলৈ অনুৰোধ কৰিছোঁ য'ত এটা কালভাৰ বনোৱা হৈছিলে বহু বছৰ পূৰ্বে সেই কালভাৰেৰেহে এই ৰাজপথ চোৱা তালৈকে হস্তান্তৰ কৰা হ'ব অৰ্থাৎ এই গোটেইখিনি কাম কাজ কৰোঁতে যদি চোৱা যায় প্ৰায় চাৰি বছৰ সময় লাগিব আৰু পূৰ্বৰ যিটো ৰে'ল লাইন আছে সেই ৰে'ল লাইনটোৰে এতিয়া বাহন চলাচলৰ বাবে ব্যৱস্থা কৰিব আৰু ইয়াৰে স্থানীয় লোক যিয়ে পি আই এল কৰিছিলে ন্যায়ালয়কে দ্বাৰস্থ হৈছিলে তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম পৰীক্ষণমূলক কাম কাজ আৰম্ভ হৈছে কি ক'ব এই ক্ষেত্ৰত এক প্ৰকাৰ আপোনালোক সফল নাই সেইটোৱে মানে মেইন কথাটো হ'ল বিগত সময়ছোৱাত এই যিটো ৰে'লৱে ট্ৰেকত প্ৰায় পোন্ধৰটাকৈ হাতীৰ মৃত্যু হৈছিল আৰু অসংখ্য জীৱ জন্তুৰ মৃত্যু হৈছিল আৰু তাৰ কাৰণে বিভিন্ন সময়ত মানে হাতী আৰু ৰে'লৰ মাজত মানে হাতী আহতও হৈছিলে তো সেইকাৰণে এই গোটেই ব্যৱস্থাটোক আমি আদৰণি জনাইছোঁ যিহেতু চাৰে তিনি কিলোমিটাৰ যিটো ৰে'লৱে পথ সেইটো মানে ভায়'ডাক্ট হ'ব এলিভেটেড হ'ব আৰু এলিভেটেড হোৱাৰ লগে লগে একৈছ একৈছ ফুট হ'ব আপোনাৰ যিটো হাইট আৰু তাৰ তলেৰে যেতিয়া কি হাতী আহিব পাৰিব আৰু হাতী যেতিয়া আগতে মৃত্যু হৈছিলে এনেকুৱা ধৰণৰ ঘটনা আৰু পুনৰাবৃত্তি নহ'ব আৰু এইটোৰ দীপৰ বিল আৰু এই যি ৰে'লগেট আৰু এই দুটাৰ মাজত যিটো দীপৰ বিল আৰু ৰাণী সংৰক্ষিত বনাঞ্চল একেবাৰে ওচৰা ওচৰি আৰু তাৰ কাৰণে কি হয় হাতী আহাৰ বিভিন্ন মানে সমস্যাৰ সন্মুখীন হয় কিন্তু যেতিয়া এইটো ব্ৰীজটো হৈ যাব তেতিয়া হাতীৰ তলেৰে আহিব পাৰিব আৰু একো বাধা নোহোৱাকৈ আহিব পাৰিব আৰু যিটো আমি বিচাৰি আছিলোঁ ৰাজপথখিনি কি কি স্থানান্তৰ হ'ব মানে এই এতিয়া এই যিটো প্ৰকল্পটোত আমি যিটো শুনি আছোঁ এইটো ধৰ এইটোৱে য'ত মেইন আছে এতিয়া এইটোত ব্ৰিজখন হ'ব দুয়োটা ৰে'লৱে' ট্ৰেক ব্ৰীজৰ ওপৰেদি যাব মানে ভায়'ডাক্ট হ'ব আৰু তাৰ সমীপৰ দি ওচৰেৰে আপোনাৰ ৰাস্তাটো হ'ব কিন্তু পৰৱৰ্তী সময়ত গোটেই প্ৰজেক্টটো কমপ্লিট হোৱাৰ পাছত এই ৰাস্তাটো আকৌ মানে ব্ৰিজেই হ'ব যিটো মেইন মানে গাড়ী অহা যোৱা ৰাস্তা নহয় মেইন যিটো ৰাস্তা ৰেলৱে ট্ৰেকটো হ'বই ৰে'ল লাইনৰ ওপৰৰে সেই গোটেই ব্যৱস্থাটো হ'ব আৰু হ'লে মানে ৰাণী সংৰক্ষিত বনাঞ্চল আৰু দীপৰ বিলুৰ এই যি অৰ্চন আছে ৰে'লগেটোৰ মাজৰ অঞ্চলটো মানে এটা এটা সুবিধাজনক হ'ব জীৱ জন্তুৰ কাৰণে দীপৰ বিললৈ ডাইৰেক্ট আহিব পাৰিব এই মুহূৰ্তত তেখেতে কেইবাটাও তথ্য উল্লেখ কৰিছে যে যদিহে চোৱা যায় পূৰ্বে এই যি বন্য হস্তি এই পোন্ধৰটাকৈ বন্য হস্তি মৃত্যুমুখত পৰিছিলে যাৰ বাবে তেখেতসকলে পি আই এল দাখিল কৰিছিলে আৰু সমান্তৰালভাৱে উল্লেখ কৰিব বিচাৰিছোঁ যে বন্য হস্তি যাব পৰাকৈ একৈছ ফুট উচ্চতালৈকে এই যিখন উৰণ সেতু নিৰ্মাণৰ কাম কাজ প্ৰাৰম্ভিক কৰিছে আৰম্ভ হৈছে উৰণ সেতুখন একৈছ ফুট উচ্চতা হ'ব ওখলৈকে যাব যাৰ বাবে তেখেতসকলে এই ধৰণৰ বৰিং মেচিন লগাইছে বৰিং মেচিনে কিমান দূৰলৈকে তেখেতসকলৰ দলৈকে এই কিলাৰ বহাব পাৰে বা খুটা বঢ়াব পাৰে সেয়া তেখেতসকলে পৰীক্ষা কৰিছে একৈছ ফুট যেতিয়া ওপৰত থাকিব তাৰ তলেৰে বন্য হস্তি বা জীৱ জন্তু বিশেষকৈ হাতীৰ উচ্চতা সচৰাচৰ দহ ফুটতকৈ অধিক থাকে বা পোন্ধৰ ফুটলৈকে থকা দেখিবলৈ পোৱা যায় সেয়েহে তেখেতে হাতীয়ে যাতে অনাহাকে পাৰ হ'ব পাৰে সেনেধৰণৰ ব্যৱস্থা কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে ৰাইজে যিধৰণৰ দাবী জনাই আহিছিলে বা ইয়াৰে যিসকল স্থানীয় লোক আছে পূৰ্বে বহু সময় তেখেতসকলে ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিলে আৰু ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ পিছত এক প্ৰকাৰ সুফল পাইছে এক প্ৰকাৰ ভাল খবৰ যে বন্য জীৱ জন্তুকে ধৰি বা বন্য হস্তিকে ধৰি অন্যান্য জীৱ জন্তু এতিয়া এই পথ দুৰ্ঘটনাতে হওক বা ৰেল দুৰ্ঘটনাতে হওক মৃত্যুমুখত কৰিব লগা নহয় বা আঘাতপ্ৰাপ্ত হ'ব লগা নহয় সেয়েহে বন্য জীৱ জন্তুৰ বাবে ভাল খব পাৰিছে দীপৰ বিললৈকে আৰু দ্বীপৰ বিলত যি পানীৰ কথা উল্লেখ কৰোঁ তেতিয়াহ'লে দীপৰ বিলত যিহেতু জলস্তৰ বৃদ্ধি হৈছিলে জলস্তৰ বৃদ্ধি হোৱাৰ বাবে জল থকা যিসমূহ জীৱ আছে বা জীৱ জলস্তৰ জীৱসমূহে এতিয়া এই সময়ছোৱাত পোনা দিব পাৰিব বা বংশ বিস্তাৰ কৰিবৰ বাবে এটা তেখেতসকলে সুবিধা পাইছে আৰু দুই হাজাৰ পোন্ধৰৰ ৰেকৰ্ড ভংগ কৰি দুই হাজাৰ চৌব্বিছ চনত সৰ্বাধিক বা সৰ্বোচ্চ সূচাংকলৈকে বৃদ্ধি হৈছে দীপৰ বিলৰ পানী যাৰ ফলত যিখন উৰণ সেতু গৈছে ৰেলৱে ট্ৰেকৰ সেই উৰণ সেতুৰ সমিবলৈকে বা পানী অহা পৰিলক্ষিত হৈছিলে আৰু উল্লেখ কৰিব বিচাৰিছোঁ যে এশ পঁয়ষষ্ঠি দশমিক চাৰি খুটা আৰম্ভ হ'ব আৰু এশ আঠষট্টি দশমিক নশত সেই খুঁটা সমাপ্ত হ'ব এই গোটেই পথছোৱাৰ দৈৰ্ঘ্য হ'ব চাৰে তিনিশ মিটাৰ অৰ্থাৎ ক্ষমা কৰিব পঁয়ত্ৰিছশ মিটাৰ হ'ব এই গোটেই পথছোৱাৰ যি দৈৰ্ঘ্যৰ কথা উল্লেখ কৰোঁ সেয়া পঁয়ত্ৰিছশ মিটাৰ হ'ব অৰ্থাৎ চাৰে তিনি কিলোমিটাৰ এই গোটেই পথছোৱাৰ দৈৰ্ঘ্য হ'ব একৈছ ফুট উচ্চতাৰ হ'ব এতিয়া এনেদৰে এক প্ৰকাৰ দ্বীপৰ বিললৈ সু খবৰ অহা বুলি ক'ব পাৰি